আজিৰ কাহিনী শিৰোনাম অকিকিত জা আৰু চাকৰিয়াল জোৱালী। জা জোৱালী অনু নিজৰ শহুৰেকৰ ঘৰত সুখী আছিল, কিন্তু তাইক এটা চিন্তাই অশান্তি কৰি আছিল। তাই নবৌৱেক আৰু তাইৰ প্ৰতি শহুৰেকৰ ঘৰৰ মানুহৰ ব্যৱহাৰ বেলেগ বেলেগ আছিল। অনুক এফালে ঘৰৰ মানুহে বহুতো মৰম কৰিছিল আৰু ইফালে অঞ্জলিৰ ফালে তেওঁলোকৰ ব্যৱহাৰ বহুতো বেয়া আছিল। তাই বেচেৰী সকলোৰে সেৱা কৰে, সকলোৰে ধ্যান ৰাখে আৰু কাকো ওলোটাই উত্তৰ নিদিয়ে। অঞ্জলিৰ এজনী ছোৱালীও আছিল, কাজল। তাই কম পঢ়া শুনা আছিল যদিও তাই নিজৰ ছোৱালীজনীক নিজেই পঢ়াইছিল। এতিয়া কাজল পঞ্চম শ্ৰেণীত। কাজলৰ পৰাৰ কিছুমান কথা তাই বুজি নাপাইছিল যদিও তাই ঘৰৰ কাম কাজ সামৰি কিতাপ লৈ বহিছিল। প্ৰথমতে তাই নিজেই বুজিছিল, তাৰপিছত কাজলক বুজাইছিল। অনুৱে ভাবি নাপাইছিল যে তাই ইমান কষ্ট কেনেকৈ কৰিব পাৰে। এদিন গণিতৰ কিতাপ লৈ চিন্তা কৰি বহি আছিল। তাৰপিছত অনুৱে ক'লে, কি হ'ল নবৌ, মই সহায় কৰি দিওঁ নেকি? চোৱাচোন, ইমান দেৰিৰ পৰা চেষ্টা কৰি আছোঁ, একো বুজিয়েই পোৱা নাই, মোক দিয়ক। অনুৱে সোনকালেই উত্তৰ উলিয়াই দিলে আৰু বুজায়ো দিলে, বা আপুনি ইমান চিন্তা কিয় কৰি থাকে, টিউচন দি দিয়ক কাজলক। এতিয়াতো তাই ডাঙৰ হৈ আহিছে, আগলৈ তাই পঢ়া শুনা আৰু কঠিন হৈ পৰিব। বুজিছোঁ অনু, কিন্তু তুমিয়ে কোৱা, কাক ক'ম, কোন আছেনো যি বুজিব আৰু শুনিব? সকলোবোৰ তুমি দেখি চাইছোন, তোমাৰ দাদাৰ কেইটামান চাকৰিৰ পইচাৰে ক'ত হ'ব এইবোৰ, আৰু বেলেগৰ ওপৰত মই কেনেকৈ এইবোৰৰ বুজা দিম? বা আপুনি চিন্তা নকৰিব, মই আছোঁ ন। অঞ্জলিয়ে অনুৰ কথাখিনি মিচিকিয়ে হাঁহি মাৰি শুনিলে। আজিৰ পৰা সদায় অফিচৰ পৰা আহি মই তাইক গণিত পঢ়াই দিম। অঞ্জলিৰ লগত কথা পতাৰ পিছত তাই বহুত দেৰি ৰুমত গৈ ভাবি আছিল। এইবোৰ ভেদভাৱ চাগে বায়ে চাকৰি নকৰে যে সেইবাবে। অনুৱে পইচা ইনকাম কৰে আৰু অঞ্জলিয়ে ঘৰ চম্ভালে। অনুৰ বহুত বেয়া লাগিছিল যেতিয়া তাই নবৌৱেকক তাই খোৱা লেতেৰা বাচন উঠোৱা দেখিছিল। বৌ নালাগে, মোক দিয়ক, মই কৰিম নহয়, শাহুমায়ে ক'লে। নালাগে, তাই লৈ যাব নহয় অনু। অনুৱে একো নক'লে আৰু নিজেই নিট হৈ আহিলে। অনুৱে তাইৰ চেহেৰাটো দেখি বুজি পাইছিল যে তাই অপমানিত অনুভৱ কৰিছিল। দুয়োজনী পাকঘৰত আছিল বাবে অনুৱে সুযোগ বুজি সুধিলে, বৌ আপুনি কিয় এইবোৰ সহ্য কৰি থাকে? তাই একো উত্তৰ নিদিলে আৰু ৰুমলৈ গুচি গ'ল। পিছে পিছে অনু গৈছিল আৰু তাই দেখিছিল যে অঞ্জলিয়ে কান্দি আছিল। কি হ'ল বৌ, আপোনাৰ চকুতচোন চকু পানী, অনুৱে নজনা দৰে সুধিলে। একো নাই অনু, তুমি মোৰ চিন্তা নকৰিবা, মই ঠিকেই আছোঁ, অকণমান কঁকালত বিষ হৈছিল সেইকাৰণে চকু পানী ওলাইছে, দিয়ক মই মালিচ কৰি দিওঁ। অনুৱে মলম লৈ আহিলে আৰু অঞ্জলি কঁকালত মালিচ কৰিবলৈ ধৰিলে। বৌ আপুনি দিনটো ঘৰত কামত লাগি থাকে, তাৰপিছতো বাদ দিয়া সেইবোৰ, মাজতেই অঞ্জলিয়ে কথাটো ৰখাই দিলে। যদি মই চাকৰি কৰা যোগ্য হ'লোহেঁতেন তেতিয়া চাগে মোকো এইখন ঘৰত সন্মান দিলে হয়। অনুৱে বহুতো দুখ পালে এইবোৰ শুনি। বৌ আপুনি কিবা কাম কৰিব বিচাৰে নেকি? মোৰতো বহুত কৰিবলৈ মন, কিন্তু কৰিবলৈ বেছি পঢ়া শুনা কৰিব লাগিব ন, মইতো অকল উচ্চতৰ মাধ্যমিকৰ লৈহে পৰা। একো নাই বৌ, ৰ'ব মই কিবা ভাবোঁ, এতিয়া আপুনি আৰাম কৰক, আপোনাৰ কঁকাল বিষ ন, কাইলৈ মোৰ ছুটী আছে, কাইলৈ কথা পাতিম। অনুৱে নিজৰ ৰুমলৈ গুচি গ'ল আৰু বহুতো ৰাতিলৈকে তাই টোপনি নাহিল। তাই ভাবি আছিল যে তাই পইচা ইনকাম কৰে বাবে তাইক মৰম আৰু সন্মান কৰে। তাই এই কথাটো বহুতো বেয়া পাইছিল, চি কিমান লোভীয়া মানুহ। তাইৰ মনটো বেয়া হৈ গ'ল। তাই চকুৰ আগত অঞ্জলিৰ কন্ধা চেহেৰাটো আহি আছিল আৰু টোপনিও অহা নাছিল। তাই এইটোৱে ভাবি আছিল যে কেনেকৈ অঞ্জলি আত্মসন্মান ঘূৰাই আনিব আৰু কেনেকৈ ঘৰৰ মানুহ অলপ তাইক সন্মান দিব। তাই অনুৰ নবৌৱেক আছিল যদিও তাই অনুক বহুতো ভাল পাইছিল আৰু অনুৱে তাইক নিজৰ বায়েকৰ দৰে মৰম কৰিছিল। তাই বহুত দেৰি ভাবি থাকিল। তাই এটা উপায় বিচাৰি পালে আৰু তাইৰ চকুযোৰ আনন্দতে উজ্জ্বলি উঠিল। পিছদিনা অঞ্জলি ওচৰলৈ গৈ তাই ক'লে, বৌ তুমি নিজকে বেলেগতকৈ কম বুলি কিয় ভাবা? আপোনাৰ ওচৰত সেইটো কলা আছে যিটো সকলোৰে নাথাকে। অঞ্জলিয়ে বুজি পোৱা নাছিল যে অনুৱে কি কলাৰ কথা কৈ আছে। অনুৱে ক'লে, আপুনি যে ইমান ধুনীয়া আচাৰ জাম বিভিন্ন ধৰণৰ চাটনি বনায়, সেইবোৰ খাইচোন মানুহে আঙুলি চুপি থাকিব। অঞ্জলিয়ে এতিয়াও বুজি পোৱা নাছিল। অনুৱে ক'লে যে আপুনি ঘৰতে থাকি সেইবোৰ বনাইছোঁ নিজৰ কলা প্ৰদৰ্শন কৰিব পাৰিব আৰু পইচাও ইনকাম হ'ব। এইটো শুনি অঞ্জলিৰ চেহেৰাটো আনন্দতে উজ্জ্বল হৈ উঠিল। তাই ভাবিলে যে এতিয়া তাইও দেখুৱাব পাৰিব যে কম পঢ়া শুনা হ'লেও
কিবা এটা তাইৰ দম আছে। অনু এনেকুৱা হ'লেচোন মোৰ কাজলৈ ভালকৈ পৰিব পাৰিব ন? অনুৱে ক'লে, অঁ বা পাৰিব, কিন্তু আপুনি এতিয়া কাকো এইটো কথা নক'ব, ইয়াৰ বাবে পইচা যোগাৰো কৰিব লাগিব, অলপ সময়ো লাগিব, অঞ্জলিয়ে হ'ব বুলি ক'লে। পাছদিনা অনুৱে নিজৰ কাম কৰা ছোৱালীকেইজনীৰ মানৰ লগত কথা পাতিলে আৰু লঘু উদ্যোগ আঁচনিৰ জৰিয়তে অঞ্জলিলৈ লোন ল'বলৈ সাজু হ'ল। কেইদিনমানৰ দৌৰা ধপৰাৰ পিছত লোনটো পাছ হৈ গ'ল। সিহঁতৰ ঘৰৰ ওপৰৰ চটত এটা ৰুম আছিল, বৰ্তমান তাৰ পৰাই কাম কৰিম বুলি ভাবি ল'লে। সৰু সুৰা জৰুৰী বস্তু কিনা হ'ল। অঞ্জলিয়ে ছোৱালীজনীক পঢ়াই মেলি ঘৰৰ কাম সামৰি লৈ ওপৰলৈ গুচি যায় আৰু বিভিন্ন ধৰণৰ চাটনি আচাৰ জাম বনায়। অনুৱে সেইবোৰ বস্তু নিজৰ অফিচত কাম কৰা মহিলাবোৰৰ মাজত ভগাই দিয়ে। এনেদৰে এজনৰ পৰা দুজনৰ পৰা তিনিজন মানুহ বাঢ়ি গৈ থাকিল। তাই বনোৱা বস্তুৰ ডিমাণ্ড বাঢ়ি গৈ থাকিল, দিনে দিনে অঞ্জলিৰ ইনকামো বাঢ়ি গৈ থাকিল। শাহুৱেকো ভাবিছিল যে তেওঁলোকে এজনী হীৰাৰ নিচিনা মানুহক মাটিৰ দৰে থৈছিল। কামটো ইমান বাঢ়ি গ'ল যে তাই বেলেগত ঠাই ল'ব লগা হ'ল আৰু বহুতো মহিলাক তাই কামত ৰখালে। শাহুৱেকে এটাতকৈ দুটা লগাই বেলেগৰ ওচৰত তাইৰ গুণ গাইছিল। এতিয়া কাজলৰ নাম ভৰ্তিও বেলেগ এখন ভাল স্কুলত কৰি দিয়া হ'ল। ঘৰলৈ টিউচন পঢ়াবলৈ শিক্ষকো আহিবলৈ ল'লে। শাহুৱেকো কাজলৰ ধ্যান ৰাখিবলৈ ধৰিলে। এতিয়া অঞ্জলিয়ে কাজলৰ ইমান চিন্তা নকৰা হ'ল, কিন্তু তথাপিও তাই সময় উলিয়াই কাজলক ভালকৈ পঢ়া শুনা কৰিছেনে চায়। তাই ঘৰ আৰু ব্যৱসায় ভালদৰে চম্ভালি আছিল। এতিয়া ব্যৱসায় বৃদ্ধি হৈ গৈ আছিল আৰু সেই ঠাইখিনিও সৰু হৈ পৰিছিল। শাহুৱেকে ক'লে যে তোমালোকে নহ'লে এটা ডাঙৰ ঘৰ লৈ নিজৰ ব্যৱসায় বৃদ্ধি কৰা। অনু আৰু অঞ্জলিয়ে শাহুৱেকৰ কথা শুনি বহুত আনন্দিত হ'ল আৰু ভাবিলে এতিয়া আমাৰ লগত আমাৰ শাহুমাও আছে। চাওঁতে চাওঁতে ব্যৱসায়ত 25জনীতকৈও বেছি মহিলা বৃদ্ধি হৈ গ'ল। ইয়াত কোনো চাকৰ নাছিল, সকলো মালিক আছিল, পইচা সমানে ভাগ কৰা হৈছিল। তাইৰ লগত কাম কৰা মানুহো বাঢ়ি গৈ আছিল আৰু তাইৰ নিজৰ সংস্থাটোৰ নাম থলে নিজৰ টেষ্ট বোৰ্ড লগোৱা হৈছিল। অনুৱে স্বামীয়ে ক'লে, তোমালোকে নিজৰ কামৰ বিজ্ঞাপন ইণ্টাৰনেটত দিয়া, এতিয়া বেছি প্ৰচলিত হ'ব। অনুৱে নিজৰ স্বামীৰ সহায়ত এটি ভাল বিজ্ঞাপন প্ৰস্তুত কৰিলে আৰু অঞ্জলিক লগত লৈ এটা ভিডিঅ' বনাই ছ'চিয়েল মিডিয়াত দিলে। তাৰপিছত বহুতো অৰ্ডাৰ আহিবলৈ ল'লে আৰু বহুতো ইনকাম হ'বলৈ ধৰিলে। অঞ্জলিয়ে স্বামীৰ লগত কথা পাতিলে আৰু তেওঁকো চাকৰি এৰি তাইৰ লগত সহায় কৰি দিবলৈ ক'লে। এতিয়া লাহে লাহে তাইৰ ব্যৱসায়টো বৃদ্ধি হৈ গৈ আছিল। শহুৰেক শাহুৱেক দুয়ো সুখী আছিল যে তেওঁলোকৰ বোৱাৰীহঁতে লগ হৈ কিমান ভাল কাম এটা কৰি দেখালে। এদিন চহৰৰ মহিলা ব্যৱসায়িক সংস্থাৰ এখন পুৰস্কাৰ প্ৰদান কৰা সভাত অনুৱে অঞ্জলিৰ নাম ভৰাই দিলে। সকলোৱে পুৰস্কাৰৰ বাবে বাট চাই আছিল। সভাখন হোৱা দুদিন আগত ফোন আহিল আৰু তেওঁলোকৰ ঘৰৰ সকলোকে সভালৈ নিমন্ত্ৰণ জনালে। যেতিয়া অঞ্জলিৰ নাম তৃতীয় স্থানত ঘোষণা কৰিছিল, সকলোৱে আনন্দত চকুপানি ওলাই আহিছিল। অঞ্জলিয়ে পুৰস্কাৰ ল'লে আৰু বহুত আত্মবিশ্বাসেৰে হাতত মাইক্ৰ'ফোনটো লৈ ক'লে, আজিৰ পৰা দুবছৰ আগতে মই ঘৰত থকা এজনী সাধাৰণ মহিলা আছিলোঁ। মোক ইয়াৰ যোগ্য মোৰ ভণ্টী অনুৱে কৰিলে। তাই আছিল যিয়ে মোক সেই সময়ত সহায় কৰিছিল। অনু, অনুগ্ৰহ কৰি ইয়ালৈ আহা। অনু উঠি গ'ল। এইটো পুৰস্কাৰ তোমাৰ বাবে, অঞ্জলিয়ে পুৰস্কাৰটো অনুক দি ক'লে। দুয়োজনীয়ে দুয়োজনীক সাৱটি ধৰিলে আৰু হাত চাপৰি মাত আহিল। এনেদৰে তাই অনু আৰু শাহুৱেকৰ সহায়ত নিজৰ ব্যৱসায় নিজৰ টেষ্ট সফলতাৰে আগবঢ়াই নিলে আৰু আজি তাইৰ ব্যৱসায়ত বহুতো ডাঙৰ নাম আছে। সঁচাকৈ এজনী মহিলাই যদি আন এজনী মহিলাক সহায় কৰিবলৈ আগবাঢ়ি আহে, তেতিয়া কোনো কাম জটিল হৈ নাথাকে। অঞ্জলিৰ এই সফলতা অনুৰ বাহিৰে কেতিয়াও সম্পূৰ্ণ নহ'ল হয়। তো এনেধৰণৰ সুন্দৰ চুটি গল্পসমূহ পাই থাকিব বাবে আপোনালোকে আমাৰ চেনেলটি লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰে যেন। ধন্যবাদ।